জাৰ স্মৰণ মঙ্গল জাগ যোগাদিৰো হৰি নাম মহাফল হেনয় পৰমানন্দ মাধৱক নিত সুমৰিও নৰ নিৰণ তৰে কচিত কৃষ্ণ কথা অমৃতক পীয়ুষাৱধানে কৰিও যতন যাৱে প্ৰাণ থাকে মানে ঘূৰ কলি যোগে মল মতি মনুষ্যৰ ধৰ্ম হৰি কীৰ্তন তপৰ শৰীৰত আছে কলি কৃত যত দুখ গুচুক প্ৰথমে কৰা হৰি হৰি ঘোষ কৃষ্ণৰ চৰণে কৰি অশেষ প্ৰণতি অচ্যুতৰ কিংকৰ শংকৰ নিগদতি দ্বিতীয় স্কন্ধৰ কথা শুনি উৎসুকে নৃপতিৰ প্ৰশ্ন পাছে শুনি মুনি সুকে কৃষ্ণ পদ পংকজক হৃদয়ত ধৰি দিলন্ত সিদ্ধান্ত তাংক সাধুৰ বাদ কৰি ধন্য নৰপতি মতি উত্তম তুমহাৰ পুছিলা যিটো কথা সংসাৰতে সাৰ মুখৰো সাধন ইটো জগতৰে হিত
লভিলা মুকুতি যিটো তাহাৰো বাঞ্ছিত অ নাহি জ্ঞান যাৰ জাতি ধৰ্ম মাত্ৰ কৰে নিতে বলি বিশ্ব পাঞ্চ যজ্ঞ কচৰে তাহাৰ শ্ৰুতব্য কথা আছে অসংখ্যাত হৰি বিমুখৰ ব্যৰ্থে আয়ু পাত দিন ভৈলেক ধন কুটুম্বৰ চিন্তা কৰে নিদ্ৰা স্ত্ৰী আলাপনে ৰাত্ৰি আয়ু হৰে মিছা বিষয়ক মাত্ৰ কৰে অভিলাষ সিহেতু নেদেখে নৰে আপোন বিনাশ হেন জানি যাৰ ইচ্ছা মুখক সৰ্বথা পৰীক্ষিত তেৱে শুনি যুক কৃষ্ণ কথা দিবে চিত্ত কৃষ্ণ গুণ নাম কীৰ্তনত কৃষ্ণ ৰখে পাদ পদ্ম স্মৰিবে মনত নাৰায়ণ স্মৰণেহে পৰম মংগল এহি মানে জীৱনৰ জন্মৰ সাফল অন্তকালে হৰি স্মৰে যিটো ভাগ্যৱন্ত তাহাৰ মহিমা কহি কোনে পাৱে অন্ত যিটো ব্ৰহ্মময় দেখে জগতে নিখিল যত পাপ পুণ্য সমস্তত নিবৰ্তিল হৰিৰ কথাত তাৰ ৰতি বিশ্ৰাম সদায় মুখত নেৰৈ ৰাম কৃষ্ণ নাম হেন জানি নিৰন্তৰে এৰি আন কাম পাতু কছাৰু কদাকি বোলা ৰাম ৰাম হেন জানি নিৰন্তৰে এৰি আন কাম পাতু কছাৰু কদাকি বোলা ৰাম ৰাম হৰি ৰাম ৰাম হৰি ৰাম ৰাম বান্ধৱ কৃষ্ণ।